কৃষ্ণ জয় গুৰু শংকৰ। আজন্মৰ সেৱাস্থলীত উপস্থিত থকা সন্মানীয় সঞ্চালক প্ৰভুজনা, প্ৰমুখ্যে বিচাৰক মণ্ডলী আৰু আসনত উপবিষ্ট আইবাপ সমস্ত। আজি আবৃত্তিৰ বাবে নিৰ্বাচিত কবিতাৰ শিৰোনাম পৃথিৱী। কবি বিনন্দ চন্দ্ৰ বৰুৱা। এই যে পৃথিৱীখনি সৌন্দৰ্যৰ লীলাভূমি, গছে পাতে ফুলে ফুলে ৰমক জমক, নদ নদী সৰোবৰ গিৰি গুহা মনোহৰ, যেনি চাওঁ তেনি লাগে চকুত চমক। গাঁও ভুঁই ঘৰ বাৰী দেশজোৰা শাৰী শাৰী, শুভি আছে ধৰণীৰ বহল বুকুত, মাজে মাজে মন্দিৰৰ ওখ চূড়া গৌৰৱৰ, দেখি যেন নৃপতিৰ মূৰৰ মুকুট। কুটিৰ কাৰেং ঘৰ তাৰো নানা তৰহৰ, সৰোবৰ অনুসৰি কৰিছে নিৰ্মাণ, নৰ নাৰী গিৰি নদী গছলতা পশু পক্ষী, পৃথিৱীৰ কোনো কাৰো নহয় সমান। জুই মাটি জলবায়ু সবাৰে যোগাই আয়ু, শস্যপূৰ্ণ ধৰণীত নদন বদন, প্ৰাণদাতা জোনবেলি নীল আকাশত খেলি, কাল চকৰিত আনে জীৱন মৰণ। এনে সুন্দৰ ধৰা বিধাতাই নিজে গঢ়া, মানুহে তাতেই আৰু জেউতি চৰাই, আলি পদূলিৰে ভৰা নগৰৰ ৰূপচৰা, নিজেই নিজৰ ৰূপ কৰিছে বৰাই। কৃষ্ণ জয় গুৰু শংকৰ। কৃষ্ণ কৃষ্ণ হৰি হৰাম পৰীক্ষিত কলিতালৈ আশীৰ্বাদ।